হয় মাতৃ পৰা যথেষ্টখিনি সহায় লাভ কৰিছিল শিক্ষা ক্ষেত্ৰত আৰু তেওঁৰ পিতৃ এগৰাকী অৱসৰী অধ্যাপক নিৰ্মহালয় মহাবিদ্যালয় তেওঁৰ পৰা জানিব বিচাৰিম আপোনাৰ ছোৱালীৰ যি সাফল্য আজি এই সাফল্যত আপোনাৰ আজি কেনেকুৱা লাগিছে যিহেতু আপুনি এগৰাকী অৱসৰী অধ্যাপক আচ্ছা মোৰ খুব ভালেই লাগিছে মই যদিও বহুত বেছি আশা কৰা নাছিলোঁ তথাপিতো মনত এটা পুহি ৰাখিছিলোঁ কিবা এটা পজিশ্যন পালে ভাল লাগিব আৰু আশাও আছিল অলপ গতিকে মোৰ বিশেষ মানে মই ভিতৰখনত বৰ বেছি নাচাওঁ গতিকে বাহিৰৰখিনি মই বেছিকৈ চাওঁ আৰু ভিতৰত বিশেষকৈ তাইৰ লগত মাকেই লাগি থাকে মাকৰ অলপ মাতৃ আছে আমাৰ লগত তেওঁ অধ্যাপিকা আৰু তেওঁৰ পৰা জানিব বিচাৰিম যিহেতু ৰিয়া শইকীয়াক আপুনি ভিতৰৰ পৰা সকলোখিনি সহায় হৈছে আগবঢ়াইছিল আজি যি সাফল্য সাফল্যত কেনেকুৱা অনুভৱ সাফল্যত মই বিৰাট সুখী হৈছোঁ তাইক মই আচলতে কোনোদিন প্ৰেছাৰ দিয়া নাই কিন্তু তাইৰ কথাটো মই জানোঁ যে তাই যিখিনি পঢ়োঁ বুলি ভাবে নহয় ইমান কনচেনট্ৰেট দি পঢ়ে নহয় গতিকে মই জানো তাই ভাল ৰিজাল্ট হ'বই কিন্তু পজিশ্যনত থাকোঁ বুলি মই মনে মনে ভাবি আছিলোঁ কি পজিশ্যনত থাকে গম নাপাওঁ তাইক কিন্তু কেতিয়াও নকওঁ মই যে পজিশ্যনত থাকিবি নাথাকে এইবিলাক একো কথাই নহয়তো মানে প্ৰেছাৰ দিয়া নাই তাই যেনেকৈ পঢ়ে সেনেকৈ পঢ়াৰ কাৰণে মাত্ৰ মই সহায় কৰোঁ হয় যথেষ্টখিনি উৎফুল্লিত হোৱা পৰিলক্ষিত হৈছে কিয়নো তেওঁৰ মাতৃ বা পিতৃয়ে ইতিমধ্যে আশা কৰিছিল যে তেওঁৰ ছোৱালীজনীয়ে যথেষ্টখিনি ভাল ফলাফল লাভ কৰিব আৰু তাৰ কাৰণে যেনেধৰণে শিক্ষা প্ৰদান বা যেনেধৰণে গাইড কৰিব লাগিছিল সেই সকলো ধৰণে গাইড কৰিছিল আৰু ৰিয়াই ইতিমধ্যে দিল্লী ইউনিভাৰ্চিটিত অধ্যয়ন কৰাৰ কাৰণে আশা প্ৰকাশ কৰিছে ধন্যবাদ ধ্ৰুৱ ধন্যবাদ জনাইছোঁ আৰু এইবাৰ হুজাইৰ খবৰ জনাওঁ হুজাইৰ শংকৰদেৱ ছিনিয়ৰ ছেকেণ্ডেৰী বিদ্যালয়ৰ ছাত্ৰী সুদীপ্তা দেৱনাথে কলা শাখাত তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে হুজাইলৈ সুদীপ্তাই কঢ়িয়াই আনিছে গৌৰৱ হুজাইৰ শংকৰদেৱ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ ছাত্ৰী হৈছে সুদীপ্তা দেৱনাথ তৃতীয় স্থান দখল কৰিছে সুদীপ্তাই কি কম আৰু একো ক'ব নোৱাৰো ভবা নাই তেনেকুৱা হ'ব বুলি কিবা এটা পৰিকল্পনা কি হ'ব এতিয়া তোমাৰ পৰিকল্পনা কি থাকিব আগন্তুক দিনত আগন্তুক দিনত মই চিভিল ছাৰ্ভিচত যাম বুলি ভাবিছোঁ চিভিল ছাৰ্ভিচত তাত যি ফলাফল তুমি আশা কৰিছিলা নেকি এনেদৰে হ'ব বুলি নাই কৰা ৰেংক এটা থাকিব বুলি ভাবিছিলোঁ নাইন্থ বা টেন্থ কিন্তু ইমান আগত ভবা নাই তুমি কিমান ঘণ্টাকৈ পঢ়িছিলা পঢ়াৰতো পাঁচ ঘণ্টাৰ ওপৰত কেতিয়াও হোৱা নাছিলে চাৰি বা তিনি চাৰিতে থাকি তিনি চাৰি ঘণ্টামান হয় এইটো ইনষ্টিটিউচনৰ পৰা টিচাৰ লৈছিলোঁ মানে টিউচন আছিলে তোমাৰ সফলতা আৰু কোন কোন আছে এই সফলতা আৰু কোন কোন আছে চব মানে মোৰ পৰিচিত সকলো আছে মা দেউতা কলেজৰ মোৰ জেঠাই কোনে বেছি বিশেষকৈ সহায় কৰিছিল তোমাক সহায়তো চবেই কৰিছে এতিয়া চবেই মোক উৎসাহ দিছিলে এনেকৈ কাৰোতো না আৰু আমি আপোনাক জনাই আহিছোঁ কলা শাখাত উজ্বলি উঠা এইসকল কীৰ্তিমানৰ খবৰ শিৱসাগৰৰ শলগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ দেৱীস্তুতি হাজৰিকাই কলা শাখাত দশম স্থান লাভ কৰিবলৈ সক্ষম হৈছে ছাত্ৰীগৰাকীয়ে লাভ কৰিছে মুঠ 473 নম্বৰ আৰু এগৰাকী ছাত্ৰীয়ে শিৱসাগৰ শলগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয় গৌৰৱান্বিত কৰি তুলিছে সমগ্ৰ জিলাখনলৈ গৌৰৱ কঢ়িয়াই আনিছে দেৱীস্তুতি হাজৰিকা দেৱীস্তুতিয়ে লাভ কৰিছে মুঠ 473 নম্বৰ দেৱীস্তুতিৰ কাষত আছে আমাৰ শিৱসাগৰৰ সাংবাদিক প্ৰদীপ গগৈ ঘোষণা কৰা উচ্চতৰ মাধ্যমিক চূড়ান্ত শাখাৰ চূড়ান্ত পৰীক্ষাত শিৱসাগৰৰ জিলাৰ হলগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰী দেৱীস্তুতি হাজৰিকাই মুঠ 473 নম্বৰ লাভ কৰি দশম স্থান অধিকাৰ কৰিবলৈ সক্ষম হৈছে কলা শাখাত তেওঁ দশম স্থান লাভ কৰিছে অতি এটা ভাল খবৰ যে এখন অসমীয়া মাধ্যমৰ বিদ্যালয় চৰকাৰী বিদ্যালয় আৰু এই চৰকাৰী বিদ্যালয়খনৰ পৰা দেৱীস্তুতি হাজৰিকাই কলা শাখাত দশম স্থান লাভ কৰি শিৱসাগৰ জিলালৈ গৌৰৱ কঢ়িয়াই আনিছে মালবিকা হাজৰিকা আৰু প্ৰাণজ্যোতি হাজৰিকাৰ সুযোগ্য কন্যা দেৱস্তুতি হাজৰিকা তেওঁৰ দেউতাক এগৰাকী শিক্ষক প্ৰাণজ্যোতি হাজৰিকা এখন হাইস্কুলৰ শিক্ষক আইদৰবাৰী হাইস্কুলৰ আৰু মই পোনপ্ৰথমে দেৱীস্তুতি হাজৰিকাক তোমাক শুভেচ্ছা জনাইছোঁ অভিনন্দন জনাইছোঁ এক ভাল খবৰ কঢ়িয়াই আনিছা তুমি কি ধৰণে অধ্যয়ন কৰিছিলা এনেধৰণৰ ফলাফলৰ বাবে আশা কৰিছিলা নে অধ্যয়ন মানে মই এনেকৈ টাইম টেবুল নাছিলে যেতিয়াই সময় পাইছিলোঁ তেতিয়াই পঢ়িছিলোঁ আৰু আগলৈ কি হোৱাৰ
সপোন আছে। এগৰাকী প্ৰশাসনিক বিষয়া, প্ৰশাসনিক বিষয়া। তুমি বিশেষকৈ বহুতে আজিকালি কয় অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীবিলাকে এনেধৰণে ভাল ফলাফল নকৰে বা তেনেধৰণৰ এক অভিযোগ উঠা যায় শুনা যায়, কি ক'বা এই সন্দৰ্ভত? তেনেকুৱা বুলিবলৈ একো নাই, মাধ্যম চব একেই, মাত্ৰ পঢ়াটো নিজৰ ঠিক থাকিলেই হয়। টিউচন বা ঘৰুৱা শিক্ষকৰ সহায় লৈছিলা নেকি? টিউচন লাই লোৱা মই। আৰু তোমাৰ তলৰ চামক কি পৰামৰ্শ আগবঢ়াবা? তেওঁলোকে ভালকৈ পঢ়ক, নিজৰ যিখিনি পাৰে নিজে কৰক আৰু নোৱাৰাখিনি স্কুলৰ ছাৰ বাইদেউসকলক সোধক। তুমি কেনেধৰণে পঢ়িছিলা, কিমান ঘণ্টা? ঘণ্টা হিচাপত নহয় মানে এনেই পঢ়িছিলোঁ আৰু। হয়, এগৰাকী প্ৰশাসনিক বিষয়া হোৱাৰ তেওঁৰ ইচ্ছা আছে, সপোন আছে, সেই সপোন সফল হওক। আৰু দেউতাক আছে, এই মুহূৰ্তত কি ক'ব? এতিয়া মানে কি হৈছে, মোৰ ভাষা মানে হেৰাই গৈছে। আচলতে যথেষ্ট ভাল লাগিছে, কাৰণ আমাৰ অকল স্কুলখন বুলিয়ে নহয়, আমাৰ সমগ্ৰ অঞ্চলটোৰ কাৰণেই এইটো এটা গৌৰৱৰ বিষয়। মোৰ ছোৱালী বুলিয়ে নহয়, মানে যিয়ে নহওক লাগিলে অঞ্চলটোৰ বাবে গৌৰৱৰ বিষয়। আৰু ময়ো এজন সেই অসমীয়া মাধ্যমৰে চৰকাৰী মানে প্ৰভিঞ্চিয়েলাইজ স্কুলৰ শিক্ষক, গতিকে এই ক্ষেত্ৰত যে আমাৰ চৰকাৰী বিদ্যালয়বিলাক যে বৰ্তমান যিটো পৰিস্থিতি হৈছে, সেই পৰিস্থিতিত এনেকুৱা ধৰণৰ ৰিজাল্টে বা এনেকুৱা ধৰণৰ ফলাফলে এনেকুৱা এটা কথা প্ৰমাণ কৰে যে মাধ্যম কোনো হেঙাৰ হ'ব নোৱাৰে, বা চৰকাৰী বিদ্যালয়ত বা ৰাজহুৱা খণ্ডৰ বিদ্যালয়বিলাকত এতিয়াও শিক্ষাৰ মানদণ্ড শেষ হৈ যোৱা নাই। হয়, এক আশাৰ সঞ্চাৰ কঢ়িয়াই আনিছে, মাতৃ হিচাপে আজি নথৈ সুখী হৈছে নিশ্চয়। আনন্দিত হৈছোঁ, কিন্তু হ'লেও দুখ লাগিছে আৰু তাইৰ ভাল ৰিজাল্টটো কৰাৰ কাৰণে। তাইক মই একো কৰিবলৈ দিয়া নাছিলোঁ, কাম বন যেনেকৈয়ে তাৰমানে পঢ় পঢ় বুলিয়ে কৈ থাকোঁ প্ৰতিটো ক্ষেত্ৰতে। এনেকৈ মানে তাই যিভাগেই কৈছিলোঁ তাই সেইভাগেই মানে আগুৱাই গ'ল। হয়, আৰু এনেদৰেই এক আৱেগিক মুহূৰ্ত, গৌৰৱৰ মুহূৰ্ত আজি কেমেৰাত বন্দী হৈছে, নিউজ এইটিনৰ কেমেৰাত বন্দী হৈছে এইসমূহ দৃশ্য, যি আমি ধাৰাবাহিক ৰূপত আপোনালোকক দেখুৱাই আহিছোঁ। আৰু বিশেষকৈ এটা গুৰুত্বপূৰ্ণ কথা যে দেৱী স্তুতিৰ পিতৃয়ে উল্লেখ কৰিছে যে চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ ফলাফল কিছু এবাৰ উন্নত দেখিবলৈ পোৱা হৈছে। সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ তুলনাত কিন্তু উচ্চতৰ মাধ্যমিকৰ যি চূড়ান্ত ফলাফল আজি ঘোষণা কৰা হ'ল, তাত একাংশ চৰকাৰী শিক্ষানুষ্ঠান উজ্বলি উঠিবলৈ সক্ষম হৈছে। আটাইকেইখন চৰকাৰী অনুষ্ঠানৰ আমি খবৰ আপোনালোকক জনাম, লগতে প্ৰত্যেকটো খবৰে আপোনাৰ বাবে আমি লৈ আহিম। তাৰ পূৰ্বে দ্য মৰ্নিং শ্বত লৈছোঁ এটি চমু বাণিজ্যিক বিৰতি।